লার্নার্স, ওয়েলকাম ব্যাক। আমি আজি এই ভিডিও লেকচাৰৰ কোর্স ফাইভৰ মডুল টুৰ পাৰ্ট টু অংশৰ বিষয়ে আলোচনা কৰিম। এই প্ৰেজেণ্টেশ্যনৰ মূল বিষয়বস্তু হৈছে এক্টিভিটিজ ফৰ ইমপ্লিমেণ্টেশ্যন অফ কণ্টেণ্ট অফ কাৰিকুলাম ফৰ হলিষ্টিক ডেভেলপমেণ্ট অফ ডিফাৰেণ্ট এজ গ্ৰুপ। আমি এতিয়ালৈকে আলোচনা কৰি আহিছোঁ যে শিশু এটিৰ সৰ্বাংগীন বিকাশ হৈছে আগতীয়া বাল্যকাল শিক্ষাৰ তথা আধুনিক শিক্ষাৰ প্ৰধান উদ্দেশ্য। আৰু আধুনিক আৰু আগতীয়া বাল্যকাল শিক্ষাত শিশুৰ যি পাঠ্যক্ৰম, সেই পাঠ্যক্ৰম কি ধৰণৰ হোৱা উচিত আৰু পাঠ্যক্ৰমত শিশুৰ শাৰীৰিক, মানসিক আৰু ভাষাৰ বিকাশৰ বাবে যিসমূহ বিষয়বস্তু সন্নিৱিষ্ট হোৱা উচিত সেই বিষয়ে আমি ইয়াৰ আগৰ ডিস্কাশনত আলোচনা কৰিছোঁ। আজি আমি এই ডিস্কাশনত এই শিশু এটিৰ সৰ্বাংগীন বিকাশৰ বাবে বিভিন্ন এজৰ অৰ্থাৎ বিভিন্ন বয়সৰ শিশুৰ দলৰ বাবে এই কণ্টেণ্টসমূহ অৰ্থাৎ পাঠ্যক্ৰমত সন্নিৱিষ্ট হ'বলগীয়া এই বিষয়বস্তুসমূহৰ সম্পূৰ্ণ প্ৰণয়নৰ বাবে কি ধৰণৰ কাৰ্য, কি ধৰণৰ কিছুমান এক্টিভিটিজ কৰিব লাগে সেইসমূহৰ বিষয়ে আমি আলোচনা কৰিম। আমি জানো যে শিশুৰ আগতীয়া বাল্যকাল শিক্ষাত কোনো ধৰণৰ ফিক্স কাৰিকুলাম নাই, অৰ্থাৎ কোনো ধৰণৰ নিৰ্ধাৰিত ফিক্স পাঠ্যসূচী নাই। সেয়েহে আমি যিসমূহ শিশুৰ শাৰীৰিক, মানসিক, সংজ্ঞাত্মক বা ভাষাৰ বিকাশৰ বাবে যিসমূহ তেওঁলোকৰ স্কিলৰ ক্ষমতা বা কাৰ্যৰ প্ৰয়োজন হয় সেইসমূহ আমি কিছুমান কাৰ্যৰ জৰিয়তে বা কিছুমান খেলৰ জৰিয়তে আমি সেইসমূহ সমাধান সেইসমূহ আয়ত্ত কৰিবলৈ আমি প্ৰয়াস কৰিব লাগিব। চ' প্ৰথমে আহিছোঁ আমি তিনি বছৰৰ তলৰ শিশুৰ বাবে কোনসমূহ বা কিসমূহ কাৰ্য তেওঁলোকৰ বাবে প্ৰয়োজনীয় তেওঁলোকৰ সৰ্বাংগীন বিকাশৰ বাবে। প্ৰথম হৈছে ফ'কাচিং অন হেল্থ, অৰ্থাৎ তিনি বছৰৰ তলৰ যিসমূহ শিশু তেওঁলোকৰ সৰ্বাংগীন বিকাশৰ বাবে আমি তেওঁলোকৰ প্ৰথম স্বাস্থ্যৰ ওপৰত যত্ন ল'ব লাগিব। গতিকে তেওঁলোকৰ স্বাস্থ্যৰ ক্ষতি নোহোৱাকৈ তেওঁলোকৰ স্বাস্থ্যত যিসমূহ কাৰ্যই বাধা নিদিয়ে বা ক্ষতি নকৰে সেই ধৰণৰ কাৰ্যহে আমি বিদ্যালয়ত প্ৰণয়ন কৰিব লাগিব। দেন নিউট্ৰিশ্যন এণ্ড আৰ্লি চাইক'চ'চিয়েল ষ্টিমুলেশ্যন থ্ৰু ফ্ৰী প্লে এণ্ড লট অফ এডাল্ট চাইল্ড ইণ্টাৰেকশ্যন, অৰ্থাৎ বিদ্যালয়সমূহত, অৰ্থাৎ প্ৰাক প্ৰাথমিক বিদ্যালয়সমূহত আৰু অংগনবাদী কেন্দ্ৰসমূহত মুক্ত খেলা আৰু এডাল্ট অৰ্থাৎ প্ৰাপ্তবয়স্ক যিসকল ব্যক্তি থাকে বিশেষভাৱে শিক্ষকসকল বা অংগনবাদী কেন্দ্ৰৰ কৰ্মীসকলৰ সৈতে যি শিশুৰ যি বাক, যি কথা বতৰা হয়, যি আন্তঃক্ৰিয়া হয় সেইসমূহৰ জৰিয়তে তেওঁলোকৰ যি সৰ্বাংগীন বিকাশ সেই বিকাশ সম্ভৱ হৈ উঠিব। উদাহৰণস্বৰূপে কিছুমান সৰু সৰু খেলা, কিছুমান গান, কিছুমান প্লে মেটেৰিয়েলছ, কিছুমান খেলৰ সঁজুলি, দেন অপৰচুনিটিজ টু এক্সপ্ল'ৰ কিছুমান তেওঁলোকক নিজৰ, আমি জানো যে শিশুৱে খেলি ভাল পায় আৰু অন্বেষণ কৰি ভাল পায়। চ' আমি বিদ্যালয়ত এক ধৰণৰ পৰিৱেশ সৃষ্টি কৰিব লাগিব যাৰ জৰিয়তে তেওঁলোকে নিজে সেইসমূহৰ পৰা কিছুমান মেছেজ, কিছুমান জ্ঞান তেওঁলোকে আহৰণ কৰিব পাৰে, এক্সপ্ল'ৰ কৰিব পাৰে। ইনফেণ্ট বুকছ, কিছুমান ড্ৰয়িং বুকছ, কিছুমান ৰাইমছ বুকছ আদিৰ জৰিয়তে শিশুৰ যি সৰ্বাংগীন বিকাশ সেই বিকাশ সম্ভৱ হৈ উঠিব। দেন ফৰ চিলড্ৰেন বিটুইন 3 and 4 years, সেয়া আগৰ যি আমি কাৰ্যসমূহৰ বিষয়ে আলোচনা কৰিলোঁ সেয়া আছিলে তিনি বছৰৰ তলৰ যিসকল শিশু সেইসকল শিশুৰ বাবেহে। এতিয়া আমি যিসমূহ কাৰ্যৰ বিষয়ে আলোচনা কৰিম সেয়া হৈছে 3 বছৰৰ পৰা 4 বছৰ বয়সৰ শিশুৰ বাবে। সেয়া হৈছে প্লেন প্লে বেছ প্ৰগ্ৰেম ফৰ অলৰাউণ্ড ডেভেলপমেণ্ট উইথ মোৰ ফ্ৰী প্লে। আমি লক্ষ্য কৰিব পাৰিছোঁ যে প্ৰতিটো কাৰ্যৰ ক্ষেত্ৰতে খেলক অধিক গুৰুত্ব প্ৰদান কৰা হৈছে, অৰ্থাৎ কিছুমান প্লেন, কিছুমান পৰিকল্পিত কিছুমান খেলৰ জৰিয়তে আমি শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে কিছুমান কাৰ্য হাতত ল'ব পাৰোঁ। দেন কণ্টিনিউৱাছ অপৰচুনিটিজ মোৰ ফ্ৰী বাট চাম গাইডেড ফৰ এডাল্ট চাইল্ড ইণ্টাৰেকশ্যন এণ্ড ইণ্টাৰেকশ্যন উইথ প্লে মেটেৰিয়েল এনভাইৰমেণ্ট থ্ৰু এ ভেৰাইটি অফ ইণ্ডিভিজুৱেল স্মল গ্ৰুপ লাৰ্জ গ্ৰুপ এক্টিভিটিজ।
অৰ্থাৎ এইসকল শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে যিসমূহ কাৰ্য বা খেলৰ ব্যৱস্থা কৰা হয়, সেই খেল বা কাৰ্য কিছুমান সৰু সৰু দল বা কিছুমান ডাঙৰ দলৰ মাজত সেয়া সম্পাদন কৰিবলৈ প্ৰয়াস কৰিব লাগে। দেন অপৰচুনিটিজ টু লিচেন টু ষ্টৰিজ, সাধু শুনা, লাৰ্ণ ৰাইমছ, ক্ৰিয়েট এণ্ড ইনডাল্ট ইন ইমাজিনেটিভ প্লে, কিছুমান আমি কল্পনাৰ যিসমূহ খেল থাকে, তেওঁলোকে দৰা কইনা হৈ ভাল পায়, তেওঁলোকে ডক্টৰ হৈ ভাল পায়, তেওঁলোকে নাৰ্ছ হৈ তেওঁলোকে এক্টিং কৰি ভাল পায়। চ' এইসমূহ যি কাৰ্য, যি খেলা, এই খেলাৰ জৰিয়তে শিশুৰ সৰ্বাংগীন বিকাশ সম্ভৱ হৈ উঠিব। সেয়েহে শিক্ষকসকলৰ, অংগনবাদী কৰ্মীসকলৰ প্ৰধান দায়িত্বই হৈছে এই ধৰণৰ কাৰ্যসমূহ নিয়াৰিকৈ পালন কৰিবলৈ যি পৰিৱেশৰ প্ৰয়োজন হয়, সেই উপযুক্ত আৰু ফ্ৰী মুক্ত পৰিৱেশ সেই অংগনবাদী কেন্দ্ৰ বা বিদ্যালয়সমূহত সৃষ্টি কৰা। দেন এতিয়া আমি আলোচনা কৰিব লাগিব 4-6 বছৰ বয়সৰ শিশু, যিহেতু আমি জানো যে অংগনবাদী বা এই আগতীয়া বাল্যকাল শিক্ষাত যিসকল শিশুৰ অন্তৰ্ভুক্তি হয় সেইসকল শিশুৰ বয়সসীমা হৈছে 0 to 6 years, বেচিকেলি ইট ইজ ফৰ 8 years, বাট 6 years লৈকে আমি এটা এভাৰেজ হিচাপে ধৰি ল'ব পাৰোঁ। গতিকে এইসকল শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে কি কোনসমূহ কাৰ্য বা কিসমূহ তেওঁলোকে খেলা, তেওঁলোকে খেলিব বা তেওঁলোকে পৰিকল্পনা কৰিব সেইসমূহ কি? প্ৰথম হৈছে মুভিং টুৱাৰ্ডছ এন ইনক্ৰিজিং ৰেচিঅ' অফ এডাল্ট গাইডেড এণ্ড ফ্ৰী প্লে এক্টিভিটিজ। আগতে তেওঁলোকে নিজাববীয়াকৈ খেলিছিল বা এগৰাকী অংগনবাদী কৰ্মী বা শিক্ষকৰ নেতৃত্বত খেলিছিল, কিন্তু বয়স বাঢ়ি যোৱাৰ লগে লগে তেওঁলোকে নিজাববীয়াকৈ শিকিবলৈ তেওঁলোকক প্ৰয়াস কৰিব দিব লাগে। এণ্ড ফ্ৰী প্লে অৰ্থাৎ মুক্ত মুক্ত যি খেলা, সেই খেলাৰ বাবে তেওঁলোকক উৎসাহিত কৰিব লাগে। আৰু মোৰ লাৰ্জ গ্ৰুপ, আগতে ইয়াৰ 3-4 বছৰ বয়সলৈকে আমি কিছুমান সৰু সৰু দলত আমি শিশুসকলক খেলিবলৈ উৎসাহ প্ৰদান কৰিছিলোঁ, কিন্তু বয়স বাঢ়ি যোৱাৰ লগে লগে তেওঁলোকৰ যি দলৰ যি সংখ্যা, সেই সংখ্যাৰ সদস্য বাঢ়ি যায়। আৰু এই বাঢ়ি যোৱাৰ কাৰণ এয়েই, যিমানে তেওঁলোকে আনৰ লগত, বন্ধুৰ লগত সমন্বয় স্থাপন কৰিব, বন্ধুত্ব স্থাপন কৰিব, তেওঁলোকৰ সামাজিক বিকাশ সম্ভৱ হৈ উঠিব। দেন ফ'কাচিং মোৰ অন স্পেচিফিক স্কুল ৰেডিনেছ ফৰ 6-5 years old, যিহেতু আগতীয়া বাল্যকাল শিক্ষা হৈছে এনেকুৱা এক শিক্ষা প্ৰক্ৰিয়া, যি শিক্ষা প্ৰক্ৰিয়াই শিশু কিছুমান আনুষ্ঠানিক প্ৰাথমিক শিক্ষাৰ বাবে প্ৰস্তুত কৰি তোলে। সেয়েহে তেওঁলোকক আমি বিদ্যালয়লৈ যোৱাৰ বাবে যিসমূহ প্ৰস্তুতিৰ প্ৰয়োজন হয়, সেই প্ৰস্তুতি আমি তেওঁলোকক প্ৰদান কৰা উচিত। দেন ৰিডিং ৰেডিনেছ, অৰ্থাৎ তেওঁলোকে যেতিয়া বিদ্যালয়লৈ যাব, তেওঁলোকৰ কাম কেৱল খেলাই নহ'ব, তেওঁলোকে পঢ়িব লাগিব, লিখিব লাগিব, শুনিব লাগিব বা আন আন কিছুমান কাৰ্য কৰিব লাগিব। গতিকে আমি সেয়েহে আমি এই ধৰণৰ শিশুৰ বাবে এনেধৰণৰ কিছুমান কাৰ্য পৰিকল্পনা কৰা উচিত, যে তেওঁলোকৰ যি সেয়া স্কুল যোৱাৰ যি প্ৰস্তুতি, সেয়া প্ৰস্তুতি তেওঁলোকৰ মাজতো জাগি উঠে। অৰ্থাৎ কিছুমান সৰু সৰু পিকচাৰ এণ্ড চাউণ্ড মেচিং, কিছুমান শ্বেপ, আকাৰ আকৃতি অঁকা, কিছুমান শব্দ জ্ঞান তেওঁলোকে আহৰণ কৰা, ভাৰ্বেল এক্সপ্ৰেশ্যন, যেতিয়া তেওঁলোকে ৰাইমছবোৰ তেওঁলোকে গায়, সেইবোৰ কি ধৰণৰ তেওঁলোকে ভাৰ্বেল মিনছ, তেওঁলোকে তেওঁলোকৰ যিটো ফেচিয়েল এক্সপ্ৰেশ্যন হ'ব সেইটো কি ধৰণৰ হ'ব, আই হেণ্ড কোঅৰ্ডিনেশ্যন। গতিকে অল দিছ টাইপ অফ এক্টিভিটিজ আৰ এচেঞ্চিয়েল ফৰ দ্য চিলড্ৰেন বিটুইন 4 to 6 years. দেন চিম্পল মেথছ, যিহেতু তেওঁলোক স্কুললৈ যাব, গতিকে আমি তেওঁলোকক স্কুলত যোৱাৰ পূৰ্বে কিছুমান বেচিক গাণিতিক যিসমূহ তেওঁলোকৰ ধাৰণা আছে, সেইসমূহৰ বিষয়ে আমি তেওঁলোকক প্ৰদান কৰা উচিত। চ' প্ৰি নাম্বাৰ, নাম্বাৰ কনচেপ্ট, স্পেচ কনচেপ্ট, ভকেবুলাৰী, এনভাইৰমেণ্ট কনচেপ্ট আদিৰ বিষয়ে আমি তেওঁলোকক প্ৰদান কৰিব লাগিব। উদাহৰণস্বৰূপে আমি শিশুসকলক কিছুমান গছপুলি আমি ৰুবলৈ দিব লাগিব। চ' তেওঁলোকে কিমানটা গছপুলি ৰুইছে, তেওঁলোকে কাউণ্ট কৰিব 1 to 4 বা 1 to 5, সেই যি গছপুলি ৰুলে তাৰ জৰিয়তে তেওঁলোকৰ সমাজৰ প্ৰতি, প্ৰকৃতিৰ প্ৰতি যি ভালপোৱা, সেৱা বিকাশ হ'ল, লগতে তেওঁলোকৰ যি কাউণ্টিং যি কোৱালিটি, অৰ্থাৎ সংখ্যাৰ যি গণনাৰ যি দক্ষতা, সেই দক্ষতা তেওঁলোকৰ আহৰণ কৰিবলৈ সক্ষম হ'ব। গতিকে আগতীয়া বাল্যকাল শিক্ষাৰ এই যিসমূহ কাৰ্যাৱলী, এই কাৰ্যসমূহৱলীৰ জৰিয়তে শিশুটিৰ সৰ্বাংগীন বিকাশত তেওঁলোকক সহায় কৰাৰ উপৰিও শিশুটিক
আনুষ্ঠানিক প্ৰাথমিক বিদ্যালয়লৈ যোৱাৰ বাবে শাৰীৰিক মানসিক আৰু আৱেগিকভাৱে প্ৰস্তুত কৰি তোলা হয়। গতিকে এই অংগনবাদী কেন্দ্ৰ বা এই প্ৰি প্ৰাইমাৰী স্কুল বা কিডজিসমূহত যিসমূহ কাৰ্য পালন কৰা হয় বা যিসমূহ কাৰ্য কৰা হয় সেইসমূহৰ উপযুক্ত পৰিকল্পনাৰ প্ৰয়োজন, যাতে সেইসমূহে শিশুটিক তেওঁলোকৰ ফৰ্মেল স্কুলিঙৰ বাবে তেওঁলোকক সহায় কৰি তোলে মেণ্টেলি এজ ৱেল এজ ইম'শ্যনেলি। So learners, thank you. We will again meet with the last part of this unit in the next video. Thank you.